নবীনসকলৰ লগত কথা পাতিলে মহেন্দ্ৰ সিং ধোনীয়ে। হয় বন্ধুসকল, আপোনালোকে সকলোৱে জানে যে এই বছৰ IPL সকলোতকৈ ডাঙৰ নাটক বিৰাট গম্ভীৰ আৰু নবীনসকলৰ মাজত হৈছে, যিটো বৰ্তমানেও ছ'চিয়েল মিডিয়াত তোলপাৰ লগাই আছে। তাৰ মাজতে চেন্নাই আৰু লক্ষ্ণৌৰ মাজত হোৱা খেলখনৰ সময়ত অন্ত চুই যোৱা দৃশ্য দেখিবলৈ পোৱা গ'ল। বৰষুণৰ বাবে যেতিয়া খেলখন ৰখাই দিয়া হৈছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল সেই সময়ত মহেন্দ্ৰ সিং ধোনীয়ে নবীনসকলৰ ওচৰলৈ আহি কথা পাতিছিল। দেখাত এনে লাগিছিল ধোনীয়ে নবীনক কিবা বুজাই আছে। সকলোৱে অনুমান কৰিব পাৰিছিল ধোনীয়ে বিৰাটৰ লগত হোৱা বিবাদৰ বিষয়ে বুজাইছে। নিজৰ বন্ধু বিৰাটৰ বাবে কৰা এই কাৰ্যৰ বাবে MS ধোনীয়ে সকলোৱে মন জয় কৰিবলৈ সক্ষম হৈছে। বন্ধুসকল, আপোনালোকৰ মতে বিৰাট আৰু নবীনৰ বিবাদ কাৰ ভুল আছিল? তলত কমেণ্ট কৰি নিশ্চয় জনাব।